Hello and welcome to Inspiration IAS Daily News Analysis. আজি আমি আলোচনা কৰিবলৈ আগবাঢ়িছো 17 ফেব্ৰুৱাৰী 2021 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন ইনস্পিৰেশন আইএস তৰফৰ পৰা APSC আৰু UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি MCQ বিশ্লেষণ আদি নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্ম Facebook Instagram YouTube চেনেল আৰু Telegramৰ পৰাও আপোনালোকে আমাৰ ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে আমাৰ UPSC আৰু APSC ফাউণ্ডেশ্যন বেচৰ অনলাইন আৰু অফলাইন দুটা মাধ্যমেৰে ক্লাছ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰ যোগাযোগ কৰিব পাৰে সো এতিয়া চাওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেন্ট টপিক এটা প্ৰথম ইম্পৰ্টেন্ট টপিকটো হৈছে টুৰিজম শুড বি ডেভেলপড উইদাউট ডিস্টার্বিং পেৰিফেৰী চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱাল today handed over sanction letters to 34 beneficiaries under the Amar Alohi scheme. He also distributed electronic gadgets to beneficiaries under Parjatan Sarothi scheme at a program held at a location adjacent to the Deepor Bill. To Chief Minister Sarbanda Sonowal tekhete Amar Alohi scheme under 34 beneficiary sanction letter to hand over korise aru logote teo electronic gadgets পৰ্যটন সাৰথী স্কিমৰ আন্ডাৰত ইলেক্ট্ৰনিক গেজেটস এটো আপোনাৰ বেনিফিচিয়াৰী লৈ এটো হ্যান্ড ওভাৰ কৰিছে আৰু এই প্ৰগ্ৰামটো হৈছিল দীপৰ বিলৰ কাখতে সো আমাৰ আলোহী যিটো স্কিম এটো হৈছে এটা ভিলেজ হোমষ্টে স্কিম যত টুৰিষ্ট আহি গাঁৱত থাকিব আৰু গাঁৱৰ সেই ঘৰৰ পৰা টুৰিষ্টে গৈ নিয়াৰেষ্ট যি আপোনাৰ টুৰিষ্ট ডেষ্টিনেশন আছে যেনেকৈ যদি দীপৰ বিলত আমাৰ সেই টুৰিজমটো ডেভেলপ হৈছে আমাৰ আলোহী স্কিমটো ইমপ্লিমেন্ট হৈছে তেতিয়া হলে দীপৰ বিলৰ যি এডজইনিং এৰিয়াজ আছে দীপৰ বিলৰ যি ওচৰ চুবুৰীয়া গাঁও আছে তাত কি হ'ব যে যি আনএমপ্লয়েড ইউথ আছে ৰাজ্যৰ তেখেত সকলক একটা স্কিমৰ এই আলোহী স্কিমৰ আন্ডাৰত তেখেত সকলক এটা আপোনাৰ পইচা এটা দিয়া হ'ব ফাইনান্সিয়েল এসিস্টেন্স এটা দিয়া হ'ব আৰু তাৰ ফলত তেওঁলোকে কি কৰিব যে যি ঘৰ বনাব সেই ঘৰত টুৰিষ্টক ৰাখিব হেতু কাৰণতে কৈছে আমাৰ আলোহী স্কিমটোৰ নাম আৰু সেই স্কিমটোৱে টুৰিষ্টক বহুতখিনি হকা দিব কাৰণ কিয়নো আমাৰ এনেকুৱা বহুত ডেষ্টিনেশন আছে যত আমাৰ কি হয় মানুহ ফুৰিব যাব পাৰে কিন্তু তাত থকাৰ বহুতো ব্যৱস্থা তেনে ধৰণৰ সুবিধা নাই গতিকে এই আমাৰ আলোহী স্কিমেৰে এই গোটেইখিনি অসুবিধা দূৰ কৰিব পৰা যাব আৰু আমাৰ আলোহী স্কিমত আপোনাৰ যি আমাৰ আনএমপ্লয়েড এডুকেটেড ইউথ আছে তো এই যুৱ চামক নিয়োগ কৰিবলৈ অসম চৰকাৰৰ এটা ভাল পদক্ষেপ আমাৰ আলোহী স্কিম সো এই পৰ্যটন সাৰথী স্কিম এটোৰ আন্ডাৰত around 5000 মানুহক কি কৰিব এংগেজ কৰিব টুৰিজমৰ ক্ষেত্ৰত আৰু তেওঁলোকক ইলেক্ট্ৰনিক গেজেটস কিছুমান দিয়া হ'ব যত আপোনাৰ এপ্লিকেশনস থাকিব আৱে আসাম তো মোস্ট প্ৰবলি এটো অসম আসামৰ এটা এটো এপ হ'ব ফৰ ফেসিলিটেটিং অনলাইন বুকিং সো ইয়াত অনলাইন বুকিং কৰিব পৰা যাব মানুহৰ যে টুৰিষ্ট ডেষ্টিনেশন যিবিলাক থাকিব তো এডভান্স কেনেকে বুক কৰিব পাৰি যে সেই জায়গাটোত মই যাম আৰু আমাৰ আলোহী স্কিমৰ যিখিনি সুবিধা এখিনি এভেইল কৰিম তো তাত গৈ পেলাই মানুহে থকা লোৱা খোৱা সুবিধা সকলোখিনি পাবৰ কাৰণে অনলাইন বুকিং কৰিব থ্ৰু আৱে আসাম বুলি পেলাই যেটো আপোনাৰ এপ্লিকেশন হ'ব আৰু লগতে চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱালে কৈছে যে ষ্টেট গভৰ্ণমেণ্টে যেটো উত্তৰণ স্কিম এটো আন্ডাৰত 10 কোটি টকা এটা স্যাংচন কৰা হ'ব ইয়াৰ দ্বাৰা আৰু যত তেখেতে ফৰেষ্ট ডিপাৰ্টমেন্ট লগতে এনভাইৰনমেন্ট এণ্ড টুৰিজম ডিপাৰ্টমেন্ট তো এই সকলক একেলগে কাম কৰিবলৈ আৰু লগতে এটা ৰোড মেপ বনাবলৈ যে কোড কেনেকে কি কৰা হ'ব তো ৰোড মেপ এটা বনাই এই যিখিনি আমাৰ টুৰিজম আছে দীপৰ বিলৰ টুৰিজম তো এই টুৰিজম খিনি ডেভেলপ কৰাৰ কাৰণে এই ডিপাৰ্টমেন্ট কেইটা ক্লায়েন্ট ডিপাৰ্টমেন্ট কেইটা আপোনাৰ কি কৰা হৈছে তেখেত সকলক নিৰ্দেশনা এটা দিয়া হৈছে চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱালৰ দ্বাৰা সো দীপৰ বিলত এটা ডেভেলপমেন্ট অথৰিটি দীপৰ বিলৰ যি এৰিয়া বা দীপৰ বিলখনৰ যেটো ডেভেলপমেন্টৰ কাৰণে এটা ষ্টেট গভৰ্ণমেণ্টে কি কৰিছে দীপৰ বিল ডেভেলপমেন্ট অথৰিটি এটা ফৰ্ম কৰি দিছে আৰু ইয়াৰ লগতে চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱালে নৌকা বিহাৰৰ কাৰণে যিখিনি সুবিধা যিখিনি সাৰ্ভিস সেই সাৰ্ভিসখিনি তেখেতে ইনগ্ৰেট কৰিছে দীপৰ বিলত সো নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে 15 ফুড প্ৰসেসিং ইউনিটস অপাৰেটিং ইন ষ্টেট Minister. So Union Minister of State for Food Processing Industries Rameshwar Teli today attended the stakeholders meet on food processing here organized by the Ministry of Food Processing Industries in partnership with the state government of Assam. The Union Minister of State for Food Processing Industries Rameshwar Teli তেখেতে এখন stakeholder meeting organize attend কৰিছিলে যত আপোনাৰ কি হৈছিলে organize কোনে কৰিছিলে Ministry of Food Processing Industries লগতে Assam government এই program to organize korisile Delhi in his speech highlighted that the Ministry of Food Processing Industries has been allocating 10% of its budget for implementation of its scheme and programs in Northeast region for the development of the food processing sector as per the policy of the government of India and in line with the
priorities of the sector. So তেলিয়ে কি কৈছে যে ফুড প্ৰসেসিং ইন্ডাস্ট্রিজ মিনিষ্ট্রিয়ে বাজেটৰ 10% এনেকুৱা কিছুমান স্কিম ইমপ্লিমেন্টেশন কৰাৰ কাৰণে নৰ্থ ইষ্ট ৰিজনত বিশেষকে তো ফুড প্ৰসেসিংৰ ওপৰত যে স্কিম ইমপ্লিমেন্ট কৰাৰ কাৰণে ধাৰ্য কৰিছে যাতে নৰ্থ ইষ্ট ৰিজনত যি ফুড প্ৰসেসিং ইন্ডাস্ট্রিজ এয়া ডেভেলপ হয় সো অলৰেডি ইউনিয়ন মিনিষ্টাৰ ৰামেশ্বৰ তেলী তেখেতে জানিবলৈ দিছে যে অলৰেডি অসমত 15টা ফুড প্ৰসেসিং ইউনিটৰ কাম চলি আছে আৰু যেটো প্ৰজেক্ট কষ্ট अराउंड 200 crore লগতে তেখেতে কৈছে যে এগ্ৰো প্ৰসেসিং ক্লাষ্টাৰ APSC প্ৰজেক্টস ইয়াত 60 কোটি টকা ইয়াতে স্যাংশন কৰা হ'ব অসমৰ কাৰণে and another APSC projects for the same amount is in the pipeline. So next আপোনাৰ খৰচ কৰা হ'ব একে এমাউন্ট মানে 60 কোটি টকা পাইপলাইনৰ ক্ষেত্ৰত ইয়াত খৰচ কৰা হ'ব তেওঁ লগতে কৈছে যে নলবাৰীত অলৰেডি এটা মেগা ফুড পাৰ্ক এটা ইয়াৰ কাম আৰম্ভ হৈ গৈছে আৰু ইয়াতে যথেষ্টখিনি এমপ্লয়মেন্ট অপৰচুনিটি মানুহে পাইছে Teli further added that under the Pradhan Mantri Kisan Sampada Yojana, a flagship scheme of MOPI, Ministry of Food Processing Industries, special benefits are available to the northeastern region in terms of higher rate of subsidy and other relaxation to attract investors. So Pradhan Mantri Kisi Sampada Yojana under যেটো আপনার মিনিস্ট্রি অফ ফুড প্রসেসিং ইন্ডাস্ট্রিজ এটা ফ্ল্যাগশিপ মেইন এটা প্রোগ্রাম হয় স্কিম হয় তো ইয়ার আন্ডারত বহুতখিনি মানে হাই রেটৰ সাবসিডি দিয়া হৈছে যাতে যিখিনি ইনভেস্টৰ আছে সেই ইনভেস্টৰক এট্ৰেক্ট কৰিবৰ কাৰণে ইয়াতে হায়াৰ ৰেট সাবসিডি দিয়া হৈছে ফৰ ইনস্টেন্স the rate of subsidy in the area ranges from 50 to 70% compared to 35 to 50% in general areas তো general areas ot ki apnar kiman hoise yate basically dia hoise karon kiyo yat 50 to 75% apnar subsidy ei scheme to under Pradhan Mantri Kisan Sampada Yojana under etu di thoka hoise at present 28 projects have been sanctioned in Assam under PMKSY out of which 7 are operational. So 28 ta project already sanction kora hoise aru iare 7 ta বৰ্তমান কাম চলি আছে সো যেহেতু আমি প্ৰধানমন্ত্ৰী কিষাণ সম্পদা যোজনাৰ বিষয়ে পালো সো প্ৰধানমন্ত্ৰী কিষাণ সম্পদা যোজনা কি হয় আমি এবাৰ চাই লৈছো সো in 2016 Ministry of Food Processing Industries introduced an umbrella scheme or flagship scheme for agro marine processing and development of agro processing cluster of Sampada which was proposed to be implemented with an allocation of rupees 6,000 crores for a period of 2016 to 2020. So 2016 sonot Ministry of Food Processing and Industries a department eta umbrella scheme jitur naam scheme for agro marine processing and development of agro processing cluster jak sampada bulio jana jay etu launch korisile introduce korisile aru yake pisot 2017 sonot notunke namakaron kora hoisile aru yak Pradhanmantri PMKSY Pradhanmantri Kisan Sampada Yojana হিসেবে নামকৰণ কৰা হল আৰু এটো এটা সেন্ট্রাল সেক্টৰ স্কিম সো ইয়াৰ অবজেক্টিভ কি এখনি আমি চাই লৈছো এই স্কিমটোৰ অবজেক্টিভ হৈছে টু সাপ্লিমেন্ট এগ্ৰিকালচাৰ টু ক্ৰিয়েট প্ৰসেসিং এন্ড preservation capacities to modernize and expand existing food processing units with a view to increasing the level of processing to add value leading to the reduction of wastage আৰু স্কিমটোৰ 7টা কম্পোনেন্ট আছে মেইন 7টা কম্পোনেন্ট হৈছে মেগা ফুড পাৰ্ক ইয়াতে বনোৱা হ'ব ইন্টিগ্ৰেটেড কোল্ড চেইন এন্ড ভ্যালু এডিশন ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱা হ'ব ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ এগ্ৰো প্ৰসেসিং ক্লাষ্টাৰ ক্ৰিয়েচন অফ ব্যাকৱাৰ্ড এন্ড ফৰৱাৰ্ড linkages creation expansion of food processing and preservation capacities food safety and quality assurance infrastructure human resources and institutions so ইয়াৰ বহুত বেছি বুজিব লগা কথা নাথাকে আমি এখিনি মনত ৰাখা হে কথা যে কিমান চনত ইন্ট্ৰোডিউস কৰা হৈছিল PM কিষাণ সম্পদা যোজনা আৰু ইয়াৰ অবজেক্টিভ আৰু ইয়াৰ মেইন কম্পোনেন্টস কি সো নেক্সট ইম্পৰ্টেন্ট টপিক টো হৈছে পোস্টেল ব্যালট ফ্যাসিলিটি ফৰ PWDs octogenarians COVID patients in keeping with the direction of Election Commission of India postal ballot facility will be provided to persons with disabilities and voters above 80 years of age in the district. These categories of voters can now cast their votes through postal ballots. So Election Commission of India নিৰ্দেশনা মৰ্মে এইবাৰ ইলেকশনত ফিজিক্যালি চ্যালেঞ্জ যিখিনি মানুহ আছে যিখিনি স্পেশালি এবল মানুহ বা পার্সন উইথ ডিসএবিলিটিজ এই মানুহখিনি লগতে 80 ইয়াৰ্ছৰ উৰ্ধৰ যিখিনি মানুহ থাকে ডিস্ট্ৰিক্ট ওয়াইজত সেই মানুহখিনিক লগতে কৈছে যে যিখিনি মানুহ কোভিড পজিটিভ বা
কোনোবা যদি কোৱাৰেণ্টাইনত আছে হোম কোৱাৰেণ্টাইনত আছে সেই মানুহখিনিক পোষ্টেল বেলত যিখিনি ফেচিলিটি আছে আমাৰ ইলেকশ্যন কমিশনৰ তো সেই ফেচিলিটিটো এভেইল কৰিব পৰা যাব বুলি ইলেকশ্যন কমিশনে এটা নিৰ্দেশনা জাৰি কৰিছে নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে জাপান অনাৰ ফৰ ex Manipur tourism official the embassy of Japan in India today conferred the decoration of the order of the rising sun gold and silver rays on former president of Manipur tourism forum Dr. Thangiyam Dhavali Singh so India thoka Japanor embassy to ei embassy pora Manipuror tourism forumor former president Dr. Thangiyam Dhavali Singh teketok decoration of the order of the rising sun gold and silver rays to a award teketok সম্মানিত কৰা হৈছে the award was conferred by the counselor to the embassy of Japan Kajita Takuma. Dr. Singh was decorated with the honor in recognition of his contribution to promoting the economic relationship between Japan and India and the friendship between Japan and the state of Manipur. So, honman to tekhete ki karonte paise ei honor to paise tekhete etu karonte je Japan aru India relationship logote Japan aru Manipuror যে রিলেশনশিপ ইকোনমিক রিলেশনশিপ এটু প্রমোট করার কারণে লগতে তেখেতৰ যিখিনি কন্ট্রিবিউশন তো তাৰ কাৰণে এই এৱাৰ্ডটোৰে তেখেতক সন্মানিত কৰা হৈছে সো নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে ওড়িয়া ফেষ্ট সেলিব্রেটেড এট লংডিং Oria, the agricultural festival of the Wangsu tribe, was today celebrated at Longding in a low-key manner, adhering to the SOPs relating to COVID-19. No public gathering was allowed and cultural programs like dances, etc. were not held due to the prevailing pandemic condition. So, Oria, এইটো এটা ফেষ্টিভেল অৰুণাচলী মানুহৰ অৰুণাচলৰ যি Wangsu tribe তো তেওঁলোকে যেটো উৎসৱ এটো পালন কৰে এই ফেষ্টিভেলটো পালন কৰে এটা এগ্ৰিকালচাৰাল ফেষ্টিভেল the festival celebrated on February 16 every year aims at the unification of all Wangsu villages irrespective of their origin of migration to the present settlement so এই যেটো ফেষ্টিভেল এটো ফেব্ৰুৱাৰী 16 তাৰিখে প্ৰতি বছৰ এটো পালন কৰা হয় Wangsu ভিলেজৰ যিখিনি মানুহ Wangsu কমিউনিটিৰ যিখিনি মানুহ তেওঁলোকৰ দ্বাৰা সো আমাৰ আৰ্ট এণ্ড কালচাৰৰ পৰা এটা ভাল কোৱেশ্চন হ'ব পাৰে যে ওড়িয়া ফেষ্টিভেল কোনে সেলিব্ৰেট কৰে সো এটো অৰুণাচলৰ ট্ৰাইব সো Wangsu ট্ৰাইব তেওঁলোকে এই ওড়িয়া ফেষ্টিভেল টু সেলিব্ৰেট কৰে নেক্সট ইম্পৰ্টেন্ট টপিক টু হৈছে আজি আসাম ট্ৰিবিউনৰ আপনি দেশকো জানো হিতানৰ পৰা এটো তুলি লোৱা হৈছে যে বাৰ্ড উইথ আ নেম সো মিসেস হিউমস ফিজেন্ট ইজ দ্য ষ্টেট বাৰ্ড অফ মণিপুৰ এণ্ড মিজোৰাম সো খুব ইম্পৰ্টেন্ট কথা যে মণিপুৰ আৰু মিজোৰামৰ যি ষ্টেট বাৰ্ড হেতুৰ নাম হৈছে মিসেস হিউমস ফিজেন্ট আৰু এই নামটো কৰ পৰা আহিছিল দ্য লাৰ্জ এণ্ড ৰেয়াৰ বাৰ্ড found in the hill areas was named after the wife of Allen Octavian Hume, a British naturalist and one of the founders of the Indian National Congress in 1885. So, আমি already history Indian history পাই আহিছো যে কি Indian National Congress or যোন establish কৰিছিল যোনে আপোনাৰ ফাউন্ডাৰ আছিল তেখেত হৈছে A.O. Hume আৰু তেখেতৰ ফুল নেমটো হৈছে Allen Octavian Hume 1885 তেখেতে ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছ এস্টাবলিশ কৰিছিল আৰু তেখেত আছিল এজন খুব ভাল নেচাৰেলিষ্ট ভাল প্ৰকৃতিবিদ আছিল আৰু তেখেতৰ ওয়াইফৰ নামত এই চৰাইবিধৰ নাম ৰখা হৈছে এই চৰাইটোৰ নাম ৰখা হৈছে মিসেস হিউমস ফিজেন্ট সো নেক্সট ইম্পৰ্টেন্ট টপিকটো হৈছে আলি আই লিগাং মিচিং সকলৰ এটা খুব পপুলাৰ এটা উৎসৱ তেওঁলোকৰ জনপ্ৰিয়তা উৎসৱ আৰু এই উৎসৱটো আহু খেতি যেতিয়া আপোনাৰ তেওঁলোকৰ খিচিবৰ হ'ব সেই সময়ত এই উৎসৱটো তেওঁলোকে মানে সেলিব্ৰেট কৰে আলি আই লিগাঙৰ বিষয়ে কেইবাবাৰো পৰীক্ষাত আগতে সোধা হৈছে APSC ত কেইবাবাৰো সুধিছে আলি আই লিগাং কেতিয়া বা কোনে আলি আই লিগাং কোনে সেলিব্ৰেট কৰে মেইনলি কোন কমিউনিটি তো এটো আৰ্ট এণ্ড কালচাৰৰ ফালৰ পৰা এটা ভাল কোৱেশ্চন হৈ পৰে যে আলি আই লিগাং কোনে সেলিব্ৰেট কৰে সো নেক্সট কথা আজি আসাম ট্ৰিবিউনৰ অন্তিমটো টপিক হৈছে RR লঞ্চ ক্ৰিকেট একাডেমি ইন সিটি So RR hoise Rajasthan Royals. So Indian Premier League franchisee Rajasthan Royals in partnership with the Assam Cricket Association today announced the launch of the State Cricket Academy Assam in Guwahati. So Rajasthan Royals e Assam Cricket Honthar log lagi Assamot eta State Cricket Academy eta teloke launch korise powered by the Rajasthan Royals. The academy is based at the ACA Stadium in Borkhapara here and will cater the young cricketers both men and women across Assam and other northeastern states. So a academy to ACA stadium Borkhaparat ase cricket stadium kon amar so a Borkhapara stadium ote academy tour kam cholibo aru yate amar jikhini youth ase both men and women Assam logote northeastern states or jikhini apnar
উদ্যমী যিখিনি খেলুৱৈ আছে তেওঁলোকক ইয়াতে প্ৰশিক্ষণ দিয়া হ'ব সো ক'ব লাগিব যে ৰাজস্থান ৰয়েলছ আৰু আসাম ক্ৰিকেট এছ'চিয়েশ্যনৰ যৌথ প্ৰচেষ্টাত খুব এটা ভাল কাম হ'বলৈ গৈ আছে অসমত ইয়াৰ দ্বাৰা আমাৰ নৰ্থ ইষ্টৰ পৰা যথেষ্টখিনি আপোনাৰ ক্ৰিকেটাৰ ভৱিষ্যত প্ৰজন্মই লাভ কৰিব সো ইয়াৰ লগে লগে আজি আসাম ট্ৰিবিউনৰ ডেইলি এনালিসিছৰ পৰা মই নয়ন জ্যোতি বৰ্মনে বিদায় লৈছো ধন্যবাদ